আমি অত্যন্ত সুখী যে আমি যিহেতু যোৱা 11 জানুৱাৰী 16 জানুৱাৰীৰ পৰা আমি সোণাপুৰত আমি কোভিড 19ৰ ভেকচিনেশ্যন আৰম্ভ কৰিছিলোঁ আৰু তাৰ লগত সংগতি ৰাখি আমি আজি ডিমৰীয়া অঞ্চলৰ যিখিনি সাংবাদিক আছে ডিমৰীয়া প্ৰেছ ক্লাবৰ সমূহ সাংবাদিককে আমি আজি কোভিড 19 ভেকচিনেশ্যনৰ প্ৰথমটো ড'জ কোভেক্সিন ভেকচিন আমি দিবলৈ পাইছোঁ আৰু যিহেতু তেওঁলোকে আৰম্ভণিৰ পৰাই বা ডিমৰীয়া অঞ্চলত তেওঁলোকে বিভিন্ন সামাজিক অনুষ্ঠান বা যিকোনো মানে ক্ষেত্ৰতে তেওঁলোকে এজ এ ফ্ৰণ্টলাইন ৱৰ্কাৰ কাম কৰি আছে আজি তেখেতলোকক আমি প্ৰথম ড'জটো দিবলৈ পাই আমিও মানে সুখী অনুভৱ কৰিছোঁ এতিয়া তেওঁলোকক সাংবাদিকসকলকে দিছোঁ আৰু যিহেতু আমাৰ 18ৰ পৰা 45 বছৰলৈকে আমাৰ খুলি দিছে কিন্তু আমি সোণাপুৰত আৰু হয়তো এসপ্তাহৰ ভিতৰত মানে 18 to 45 ইয়াৰ্ছত এই ভেকচিনটো ষ্টাৰ্ট হ'ব।